এতিয়া মই জীৱনৰ এইটো ষ্টেজত আছোঁ যে এতিয়া ভাল লগা বা বেয়া লগা বুলি একোৱে নাই। কোনোবা মোক কি ক'ব কি ভাবিব সেইটোলৈ একো দৰকাৰ নাই। মই এতিয়া অকল হৈ থাকিব বিচাৰোঁ, নিজৰ মাজতে থাকিব বিচাৰোঁ, নিজকে ভাল পাব বিচাৰোঁ। না কাৰোবাক লৈ কিবা অভিযোগ আছে, না কাৰোবাৰ সৈতে কিবা কাজিয়া।